Hi friends, welcome to my channel. Please subscribe and press the bell icon. Hi friends, আজি মই আপোনালোকক দেখুৱাম যিকোনো এটা যদি পেন ড্ৰাইভৰ আপোনালোকৰ শর্টকাট ফাইল ক্রিয়েট হৈ গৈছে আৰু হে শর্টকাট ফাইল এসেস কৰিব পৰা নাই তাৰ ভিতৰ ডাটাখিনি কেনেকৈ এসেস কৰিব তাৰ বাবে মই আপোনাক প্ৰথমে পেন ড্ৰাইভটো দেখুৱাব বিচাৰিছো যদি আপুনি পেন ড্ৰাইভটোত ক্লিক কৰে পেন ড্ৰাইভটো ওপেন কৰে তেতিয়া তাতে আপোনাক শর্টকাট ফাইল শ্ব কৰিব যেতিয়া হে শর্টকাট আইকনটো আপুনি ওপেন কৰিব বিচাৰিব তেতিয়া আপোনাৰ এটা এৰৰ মেছেজ আহিব আপুনি তাৰ ভিতৰ ডাটা এসেস কৰিব নোৱাৰিব সেইবাবে আপুনি কি কৰিব লাগিব তার ডাটা এসেস কৰিব হলে আপুনি কিছমান সিম্পল স্টেপ ফলো কৰক প্ৰথমে আপুনি স্টার্ট মেনুত যাওক তাতে রান ক্লিক কৰক রানত আপুনি সিএমডি টাইপ কৰক সিএমডি টাইপ কৰি পেলাই আপুনি ওকে প্ৰেছ কৰক তেতিয়া আপুনি দেখিব আপোনাৰ যোনখন সিএমডিৰ কমান্ড প্ৰম্পটৰ এখন মেনু পপ আপ হৈ যাব এটা আপুনি সিম্পল কেটামান কমান্ড লিখিব লাগিব যিকেইটা কমান্ড লিখিলে আপুনি আপোনাৰ পেন ড্ৰাইভ এসেস কৰিব পাৰিব তাৰ বাবে আপুনি সেই পেন ড্ৰাইভৰ ড্ৰাইভ লেটাৰটো জানিব লাগিব মানে আপোনাৰ পেন ড্ৰাইভত কি লেটাৰ শ্ব' কৰিছে ইয়াতে মোৰ এইচ শ্ব' কৰিছে এতিয়া মই সেই এইচ শ্ব' কৰাৰ কাৰণে মই এইচ ড্ৰাইভৰ ভিতৰত যাব লাগিব কাৰণ ফাইলবোৰ চব এইচ ড্ৰাইভৰ ভিতৰত আছে চ' আমি এতিয়া প্ৰথমে কমাণ্ড প্ৰম্পটত এইচ লিখিম কলম লিখিম তাৰপিছত এণ্টাৰ ক্লিক কৰিম যিহেতু মোৰ পেন ড্ৰাইভটো এইচ ড্ৰাইভৰ হয় এতিয়া আমি এইচ ড্ৰাইভৰ ভিতৰলৈ সোমাই গৈছোঁ তাতে কেইটামান চিম্পল কামাণ্ড লিখিব লাগিব কামাণ্ডকেইটা হৈছে এট্ৰিব স্পেচ দিব ডেচ এইচ স্পেচ ডেচ আৰ স্পেচ ডেচ এচ স্পেচ শ্লেচ এচ স্পেচ শ্লেচ ডি আৰু এতিয়া তাৰপিছত আপুনি এইচ লিখিব লাগিব মানে আমাৰ ড্ৰাইভ লেটাৰটো লিখিব লাগিব আপোনাৰ যোনটো পেন ড্ৰাইভৰ লেটাৰ দেখুৱাব সেইটো তাত লিখিব এতিয়া মই এইচ লিখিছোঁ কলম বেকৱাৰ্ড শ্লেচ তাৰপিছত লিখিম ষ্টাৰ ডট ষ্টাৰ মানে যিমান তাৰ ভিতৰত ফাইল আছে গোটেইখিনি একেলগে তেওঁ ৰিট্ৰিভ কৰিব সেইকাৰণে ষ্টাৰ ডট ষ্টাৰ লিখিলোঁ এতিয়া এট্ৰিভ কৰিব এতিয়া আপুনি এণ্টাৰ প্ৰেছ কৰক এণ্টাৰ প্ৰেছ কৰাৰ পিছত অলপ দেৰি কাৰ্চৰটো ব্লিংক হৈ থাকিব মানে আপোনাৰ অলৰেডি ফাইলখিনি তেওঁলোক এট্ৰিভ হৈ গৈছে এতিয়া আপুনি পেন ড্ৰাইভটো অ'পেন কৰি চাওক যোনটো আইকন দেখুৱাব শ্বৰ্টকাট এতিয়া আপুনি শ্বৰ্টকাট আইকনটো এচেছ কৰিব পাৰিব অ'পেন কৰক মই ইয়াতে কিবা প্ৰব্লেমৰ কাৰণে এইটো পটককৈ শ্ব' কৰিলে ইয়াতে দেখিব ৰিমুভেল ডিছ আইকন শ্ব' কৰিছে এটা বেলেগকৈ ডাটাবেজৰ আইকন শ্ব' কৰিছে এতিয়া কি কৰিব প্ৰথমে আপুনি সেই আইকনকেইটা আপোনালোকে ডিলিট কৰি ল'ব সেই দুটা আইকন ডিলিট কৰিব যিকেইটা আপোনালোকে শ্বৰ্টকাট দেখুৱাব ডিলিট কৰাৰ পিছত আপোনালোকে এটা নতুন ফল্ডাৰ বনাই ল'ব পাৰে য'ত আপোনালোকে বেকআপখিনি ইয়াত ৰাখিব চ' যিকোনো এটা নাম দি ফল্ডাৰটো ক্ৰিয়েট কৰক ক্ৰিয়েট কৰাৰ পিছত আপোনালোকে যোনটো আগৰ ফাইল আছিলে তাৰ ভিতৰত শ্বৰ্টকাট টৰ্টকাট যদি আছে সেইকেইটা ডিলিট কৰি দিব যোনকেইটা আপোনালোকৰ কোনো প্ৰয়োজন নাই ইয়াৰে এইকেইটা প্ৰয়োজন নাই দৰে ডিলিট কৰক ইয়াতে দেখিব গোটেই বেকআপখিনি আপোনাৰ আহি গৈছে আপুনি কি কৰিব পাৰে আপুনি কপি কৰিব পাৰে কাট কৰিব পাৰে নতুন যোনটো ফল্ডাৰ বনালে তাতে পেষ্ট কৰি আপোনাৰ ডাটাখিনি ছেভ কৰি ৰাখিব পাৰে ছেভ কৰি ৰাখক এতিয়া যোনটো আগৰ ফল্ডাৰ শ্বৰ্টকাট দেখাই আছিলে তাতে আপোনাৰ সেই ফল্ডাৰটো ডিলিট কৰি দিয়ক এতিয়া আপুনি কাটি দিয়ক চেক কৰি চাওক কিজানি আকৌ আপোনাৰ ফল্ডাৰটো শ্ব' কৰিছে নাই কৰা মাই কম্পিউটাৰ খুলি পেন ড্ৰাইভটো অ'পেন কৰক তাতে দেখিব আপোনাৰ ইয়াতে গোটেই যোনটো ফল্ডাৰ আছিলে বেকআপটো শ্ব' কৰিছে যিমান যি আছিলে আপোনাৰ ডাটা চব পেন ড্ৰাইভৰ ভিতৰত শ্ব' কৰিছে এই ভিডিঅ'টোত ইমানেই ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে